হেল্ল' নমস্কাৰ মই মিষ্ট আলি গগৈ মোৰ চেনেলৰ নতুন এটা ভিডিঅ' লৈ পুনৰবাৰ ছাগলৈ আজি আলহী আহিছে মই দেখুৱাম বাৰু আলহীৰ লগতে কি কি খাওঁ কি বনাওঁ এনেকৈ কৰি যিহেতু আপোনালোকে থামনেলখন চাই গম পালেই তাৰপিছত এতিয়া চাই থাকক মই আজি ৰাতিপুৱা এতিয়া ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ কিমানখিনি পাৰোঁ দেখুৱাই এইফালে মই পিঠা বনাবলৈ লৈছোঁ চাহ খাবৰ বাবে তাৰপিছত ইয়াত লৈছোঁ ময়দা দুকাপ ইয়াতে দিম ৰিফাইন তেল ৰিফাইন তেলটো দিলে মানে নিমকি পূৰা মচমচীয়া হৈ যায় সেইকাৰণে অকণমান দিব লাগে ৰিফাইন তেল তাৰপিছত বেকিং দিছোঁ বেকিং এক চামুচ বেকিংটো দিলে ফুলি যায় অকণমান ভাল হয় তাৰপিছত এইখিনি এতিয়া ধুনীয়াকৈ ৰিফাইন তেলখিনি পিঠাৰ লগত মিক্স কৰি ল'ম তাৰপিছত এনেদৰে এটা লাডু হৈছেনে মুঠি মাৰি চাব লাগিব হৈছে ধুনীয়াকৈ তাৰপিছত লাহে লাহে পানী অকণমান অকণমান দি পিনে ধুনীয়াকৈ সানি এটা দৌ প্ৰস্তুত কৰি ল'ম এইটো মই দীঘলকৈ কৰি ল'লোঁ দৌ তাৰপিছত লৈ ল'লোঁ এতিয়া ধুনীয়াকৈ চুৰি কটাৰীখন লৈছোঁ আৰু ইয়াতে ৰিফাইন তেল অকণমান লগাই লৈছোঁ লৈ পিনে এতিয়া কি প্ৰচেছত কাটো আপোনালোকে চাই থাকক মই এইদৰে পিঠা লাডুটো মানে ধুনীয়াকৈ সমান চাইজৰ হ'বৰ কাৰণে কাটি ল'লোঁ আৰু লাডু কৰি লৈছোঁ এতিয়া এটা এটাকৈ বেলি ল'ম ধুনীয়াকৈ পাতলাকৈ ইয়াতে অকণমান কৌ ময়দাৰ গুড়ি ছটিয়াই লৈছোঁ এনেকৈ দি ল'লে মানে পিঠাটো লাগি নধৰে তাৰপিছত এইখন পাৰিলোঁ এতিয়া কি কৰোঁ সম্পূৰ্ণ প্ৰচেছখিনি দেখাই থাকোঁ আপোনালোকে চাই থাকিব আৰু কমেণ্ট কৰিব মোৰ পিঠাখন সিমান গোল নহৈছে বেকা বেকি হৈছে পিঠা ভালকৈ বেলিব নাজানো ক'লেনো কি হ'ব হ'লেও ঘৰতে খাবৰ কাৰণে এনেকৈ মই বনাইছোঁ আৰু তাৰপিছত ইখনৰ ওপৰত সিখন এনেকৈ ময়দা দি দি সানি সানি লাগি নধৰাকৈ ধুনীয়াকৈ লগাই জাপি ল'ম তাৰপিছত জাপি পিনে কি কৰোঁ চাই থাকক আপোনালোকে তেতিয়া গম পাব তাৰপিছত এইখিনি ইখনৰ পিছত সিখনকৈ মই জাপি ল'লোঁ ধুনীয়াকৈ তেতিয়া ভাল হয় তাৰপিছত আকৌ এইদৰে লৈছোঁ ধুনীয়াকৈ তেতিয়া মেৰ এটা দিম এইদৰে লৈছোঁ এতিয়া গোল কৰি এটা প্ৰচেছ দি ল'ম ধুনীয়াকৈ চাই থাককচোন মানে যিমান পাৰে ভালকৈ বনালে ভাল আৰু মোৰ সিমান ভাল হোৱা নাই তথাপিও বনাইছোঁ ঘৰত বনাই খোৱা পিঠাটো সোৱাদেই বেলেগ সেইকাৰণে বনাইছোঁ আপোনালোকে কেনেকুৱা লাগিছে কমেণ্ট কৰিবচোন যিসকলে চাইছে এতিয়া এইদৰে কাটি লৈছোঁ ধুনীয়াকৈ আৰু এইটো মই কি বনাইছোঁ আপোনালোকক কৈ দিছোঁ এইটো খাজা বুলি কয় খাজা বনাইছোঁ বনাওঁতে ধুনীয়া হৈছে পূৰা ধুনীয়া ধুনীয়াকৈ কাটিছোঁ কিন্তু কি হয়গৈ লাষ্টত ক'ব নোৱাৰিছোঁ আৰু তথাপিও বনাবলৈ চেষ্টা কৰিছোঁ আগতে বনাইছিলোঁ দিন হ'ল কিন্তু এতিয়া পাহৰি যোৱাৰ নিচিনা হৈছে আৰু বেছি গৰম পৰিছে মানে সেইটো কাৰণে মন নাই যোৱা সিমান ভাল কৰি থাকিবলৈ সেইটো কাৰণে সেনেকৈ এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা হ'লে ইয়াত ধুনীয়াকৈ লেয়াৰ্ছখিনি ওলাই গৈছে লেয়াৰছখিনি উলিয়াই গৈছে ধুনীয়াকৈ এতিয়া কি কি হয় কি নহয় বহুত বেছি গৰম উঠিছে এইকেইদিন যিহেতু বতৰটো বহুত বেছি ৰ'দ আপোনালোকে গৰম পায় সকলোৱে সেইকাৰণে ওলাই যাবলৈ মন নাইযোৰ আৰু আলহী আহিছে ধুনীয়াকৈ ঘৰতে পোৱা পিঠা এটা খুৱাই দিওঁ বুলি এনেকৈ বনাইছোঁ এতিয়া ইয়াতে ময়দা অকণমান দি লৈছোঁ তলত লাগি ধৰিব তাৰপিছত বেলনা মাৰিডালে মই ধুনীয়াকৈ অকণমান এইদৰে টানকৈ সাঁচিব নালাগে মোৰ অকণমান টান হ'ল প্লেয়াৰ্ছখিনি ওলাই নে নোলাই নাজানো বাৰু তাৰপিছত সেইখিনি কাম হৈ গ'ল এতিয়া মই চচপেনটো পাতি লৈছোঁ তাতে দিছোঁ একাপ পানী একাপ চেনি তাৰপিছত এইখিনি উতল আহিবলৈ দিম ধুনীয়াকৈ সেইখিনি প্ৰচেছ হৈ আছে তাৰপিছত এয়া থাকি যোৱা পিঠাটো মই এইদৰে নিমকি বনাবৰ কাৰণে কাটি ল'লোঁ কিন্তু নিমকি বনাবলৈ হ'লে নিমখ দিব লাগে পিঠাটোত মই দিয়া নাই কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাম বাৰু কেনেকৈ কৰোঁ মানে কৰি পেলাইছোঁ কামটো তাৰপিছত এইখিনি ধুনীয়াকৈ কাটি লৈছোঁ মই এইদৰে কাটি ল'ব আপোনালোকে সদায় বনাব পাৰিব বস্তুখিনি আনি ল'লে মানে এইখিনি এইদৰে কাটি ল'লোঁ ধুনীয়াকৈ এইখিনি মোৰ কাটি হৈ গ'ল তাৰপিছত এতিয়া ইয়াৰ এটা এৱাই চাইছোঁ ধুনীয়াকৈ এৰ খাইছে সেইটো ৰিফাইন চিপেন দি ধুনীয়াকৈ হেৰি কৰা হৈছিলে তাৰপিছত এইখিনি চেনি পানীখিনি উতলি হৈ গ'ল এতিয়া এইফালে কেৰাহীখন পাতি দিছোঁ ইয়াতে ৰিফাইন তেল দি দিম ৰিফাইন তেল দিলোঁ গৰম হৈ গ'ল বহুত বেছি গৰম হ'ল কিন্তু এইটো খাজা বনাবলৈ হ'লে তেলটো মানে গৰম হোৱাৰ পিছত অকণমান ল' ফ্লেমত কৰি ঠাণ্ডা কৰি ল'ব লাগে গৰমে গৰমে দি দিলে মানে ওপৰখিনি ধুনীয়াকৈ সিজি উঠে তাৰপিছত মাজৰখিনি থাকি যায় মোৰ আজি খৰধৰ হৈছে সেইকাৰণে এনেকৈয়ে বনাই দিছোঁ এয়া লাহে লাহে মই লৰাই আছোঁ গেছৰ ফ্লেমটো যিমান ল' কৰি বনাই থাকে সিমান ধুনীয়া হয় তাৰপিছত গৰমে গৰমে এডাটাকৈ কাঢ়ি পিনে মই চেনি পানীখিনি যিখিনি বনাই থৈ দিছিলোঁ সেইখিনি দি দিছোঁ তাৰপিছত মই এতিয়া লাহেকৈ চামুচ এখনে সিলাই থাকিম ধুনীয়া হৈ যাব ৰংটো উঠি যাব এইফালে লৈ লৈছোঁ নিমকিখিনি নিমকিখিনি এইদৰে প্লেট এটা তুলি ল'লোঁ তাৰপিছত থাকি যোৱা তেলখিনিতে দি দিছোঁ এইখিনিত মই এতিয়া যিহেতু নিমখ নিদিলোঁ ইয়াতে নিমখ অকণমান দি দিব লাগিব ধুনীয়াকৈ তেতিয়া নিমখীয়া হ'লে খাবলৈ ভাল লাগে নিমকিত যিহেতু নিমখেই থাকে আৰু এইখিনি লৰাই দিছোঁ ধুনীয়াকৈ খোল খাই গৈছে আপোনালোকে দেখিছে ধুনীয়াকৈ খোল খাই গৈছে তাৰপিছত এইদৰে অকণমান সময় লৰাই থাকিম গেছটো একেবাৰে ল' ফ্লেমত থ'ব তাৰপিছত এইখিনি দেখিবলৈ পাইছে চেনীৰ ৰস ধুনীয়াকৈ সোমাই গ'ল এয়া ৰং উঠি গ'ল এইফালে নিমকিও ৰেডি হৈছে মই এতিয়া এইদৰে কাঢ়ি লৈছোঁ এইদৰে কাঢ়ি ল'লে তেলটো উঠি নাহে আৰু ইয়াত দেখিছেনে মচমচীয়া নিমকি মই আপোনালোকক দেখুৱালোঁ আপোনালোকে বনাব যিসকলে নবনায় তাৰপিছত কেনেকুৱা পাইছে সেই কথাষাৰ মানে জনাবলৈ নাপাহৰিব যদিহে চাইছে মই জনাত বাৰু বেয়াই হৈছে আপোনালোকে কেনেকুৱা দেখিছে জনাব সেইখিনি হৈ গ'ল তাৰপিছত এয়া এটা ভাঙি আপোনালোকক দেখাম যিহেতু ইমান কষ্টকৈ গৰমত বনাইছোঁ কামি জুমি অৱস্থা নাইকিয়া হৈ গৈছে এয়া দেখিলেনে চেনীৰ ৰস ধুনীয়াকৈ সোমাই গ'ল এয়া হোটেলত যিবিলাক মানে আমি খাওঁ সেইবিলাক টান হৈ থাকে পূৰা খাবলৈ অকণমান বেয়া হয় ঘৰতে এইদৰে বনাই খাবলৈ হ'লে ভাল হয় এয়া দেখিছোনে কিন্তু লেয়াৰ্চবিলাক এনে বহিছিলে বাৰু ভালকৈ নোলালে যিহেতু মই অকণমান টানকৈ হেঁচা মাৰি বেলনা মাৰিলে হেৰি কৰি দিলোঁ তাৰপিছত এইফালে আলহীৰ কাৰণে মাছ ফ্ৰাই কৰি আছোঁ অকণমান ৰ'লোঁ মানে যিহেতু বহুত বেছি গৰম চাহ তাহ খাই মেলি ৰ'লোঁ মাছ ফ্ৰাই হৈ গ'ল এইফালে ব্ৰইলাৰ মাংস আলু ফ্ৰাই কৰিছোঁ টাইমটো গ'লগৈ আন্ধা হৈছে এনেকৈ অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ গৰমে গৰমে দিনটো গ'ল পিঠা পনা বনালোঁ আলহীৰ লগত কথা বতৰা পাতিলোঁ চাহ তামোল খালোঁ ৰেষ্ট ল'লোঁ ধুনীয়াকৈ তাৰপিছত এতিয়া ভাত বনাই হ'ল এইফালে মাংস ভাজি আৰু চজিনা দাইল এনেকৈ বনালোঁ এতিয়া খাই লওঁ তাৰপিছত আপোনালোকক লগ পাই থাকিম আৰু যিহেতু আজি বৃহস্পতিবাৰ সেইকাৰণে মই দাইল দিয়ে লৈছোঁ চাই থাককচোন আপোনালোকে কি আনিলা কৰি চোতা ৰঙা হৈ আহিলে